Welcome to my channel, Dankasi. Aji mo photo so apnal ke dekhi sei sake. Steelwell Road. Aji mo apnal ko Steelwell Road or phale loye kisu. Apnal ko kaji rasta tu dekha. Aru allopman Steelwell Road or bikhay kom. So Steelwell Road aamho hai se lekha pani pa. Okhomor lekha pani. E Steelwell Road to okhomor. Joyram Okhom Arunachal Himanta Joyrampur loke ase tar pisot amar Bharatot kobole gale Arunachal Nampong loke ase tar pisot Burma aur China loke Steelwell Road tu bistrito hoye ase so moi apnalokok etia ei rastar pe Okhom border loke loi jam jodi paru moi apnalokok Joyrampur loke pora agole Nampong le loi jabole cham jodi somoy hoy thik ase bolok goi thakute moi apnalokok ei গোটে রাস্তাটো কাহিনী কৈ যাম এইটো রাস্তাটো আমি এতিয়া যাম কি হল জানো এয়া আগতে কেনেকৈ এই রাস্তাটো বনোৱা হৈছিল তাৰ ইয়াত কিছুমান ছবি আঁকি পেলাই ৰখা হৈছে ওয়ালত ইয়া সেকেন্ড ওয়ালৰ সময়ত কেনেকৈ আৰ্মি আহিছিল তাৰ আছে ঘোঁৰাত আহিছিল লেতৰা হৈ আছে গোটেখন সাফা কৰা হোৱা নাই সেকানে ফট ভালকে দেখাব পৰা নাই এয়া দেখিছে গুটে পোষ্টাৰ ফাটি হেক হৈ আছে অসম ইমান ভ্যালুয়েবল বস্তু এটা অৱস্থা এয়া Steelwell Road to 1942 the Second World War or Homoyot US Army Engineer Hokole Bonaisil. E Rasta to Lidurpura Arambo Hoy, Arunachal Pradesh Majedi Goy, Burma Aro Opohekot, China Homase. Potomate E Rasta to Lidur Road Bully Zona Hoysile. কিন্তু পাছত জোসেফ ডব্লিউ স্টিলওয়েলৰ নামেৰে 1945ত পৰা স্টিলওয়েল ৰোড হিচাপে জনা যায়
আমি জয়রামপুরলৈকে যোৱা কথা ভাবিছিলোঁ যাতে আপোনালোকক ষ্টিলৱেল ৰোডটো এইটোৰ পৰা জয়রামপুরলৈকে আছিলে অসমৰ হেৰি আমি অসম সীমান্তলৈকে পালোহি এয়াৰ পৰা অৰুণাচল ষ্টাৰ্ট হৈছে তাৰ পৰা আৰু তাত ছেকেণ্ড ৱৰ্ল্ড ৱাৰৰ চিমেট্ৰিখন আছিলে য'ত নেকি মই সেই তাৰো আপোনালোকক দেখাম বুলি আহিছিলোঁ কিন্তু এতিয়া ক'ভিডৰ কাৰণে সেইখনো বন্ধ আছে বুলি ক'লে চ' আজি পাছ উলিয়াই আৰু অৰুণাচল ক্ৰছ নকৰোঁ আসাম ক্ৰছ কৰি অৰুণাচল নাযাওঁগৈ সেইটো আপোনালোকক পাছত এদিন দেখাম চ' ষ্টিলৱেল ৰোডৰ এবাৰ মই আপোনালোকক অসমৰ জয়ৰামপুৰৰ এডোখৰলৈকে দেখালোঁ।